हेलो एवरीवन की खबर आपनालोকৰ साइनुत संगीताলৈ आपनालोক সকলোকে স্বাগতম জনাইছো আশা কৰিছো সকলো ভালে কুশলে আছে আৰু মই ইমান দিনে কিয় ভিডিও দিয়া নাছিলো आपनालोকৰ হয়তো বহুতে গম পায় মই যেহেতু কমিউনিটিত এটা পোষ্ট দিছিলো আৰু কাৰণটো হল মোৰ হাহুমা ঢুকালে আৰু জুৱা 14 অক্টোবৰ তাৰিখে তেখেতৰ শ্ৰাদ্ধও হৈ গল আৰু এতিয়া লাহে লাহে আগৰ দৰে মই ভিডিও দিম বুলি ভাবিছো আৰু আশা ৰাখিছো আপোনালোকে চাই ভাল পাব আৰু তেতিয়া হলে দেৰি নকৰি আজিৰ ভিডিওটো আৰম্ভ কৰি দিও আৰু আপোনালোকে হেখলৈকে চাই থাকিব বুলি আশা কৰিছো আহক তেতিয়া হলে হেল্ল আজি দুপৰীয়াৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিছো আৰু এতিয়া বাজিছে 12:30টা ঘড়িত আৰু মোৰ ভাত পানী বনাই আজৰি হল আৰু এতিয়া ভাবিছো পাকঘৰটোকে অকনমান সাফা কৰো শ্ৰাদ্ধৰ পিছৰ পৰা একেবাৰে সাফা কৰা হোৱা নাই আৰু লগতে আপোনালোককো দেখুৱাও মই কেনেদৰে সাফা কৰো বলক পাকঘৰলৈকে যাও প্ৰথমতে আপোনালোকক দেখুৱাই লৈছো ৰব আজি কি বনালো খাবলে এইফালে হৈছে ডিম কাৰী আৰু এইটো হৈছে দালি ৰহৰ মসুৰ আৰু মগু মিক্স আৰু এইফালে হৈছে আলু আৰু ডাংবডি ভাজি লগতে এই প্ৰেছাৰত ভাত ৰেডি হৈ গল এতিয়া পাকঘৰটোৰ অৱস্থা কি হৈ আছে আপোনালোকক অকনমান দেখুৱাইছো ৰব এইবিলাক পুৰা লেতেৰা হৈছে এইবোৰ সাফা কৰিব লাগিব চাহটা পৰি আছে আৰু এইবোৰ একদম খেলিমেলি হৈ আছে সেলফবোৰ সাফা কৰিব লাগিব আৰু এইবোৰ লেতেৰা হৈ আছে এইবিলাক এবাৰ দেখুৱাই দিছো কেনেকুৱা অৱস্থা হৈ আছে এতিয়া বস্তুখিনি ডাইনিং টেবুললৈ নি লওঁ এতিয়া মই ডাইনিং টেবুলত বস্তুখিনি থৈ লওঁ এতিয়া ডাইনিং টেবুলত গোটেইখিনি বস্তুখিনি ৰাখি ললো আৰু এইখন হৈছে স্পঞ্জ ওয়াইপস আৰু এইখন ইউজ কৰিয়ে মই আজি কিচেনটো সাফা কৰিম উলাই থকা বস্তুবোৰ এতিয়া জেগায় জেগায় ভৰাই থৈ কাউন্টাৰ টপটো খালি কৰি ল'ব লাগিব তাৰ পিছতহে ভালদৰে সাফা কৰিব পৰা যাব সেই কাৰণে বস্তুবোৰ মই জেগাত প্ৰথমতে ৰাখি লৈছো যথেষ্ট লেতেৰা হৈ আছে সেলফখন সেই কাৰণে প্ৰথমে মই ডিশ ওয়াশ অলপ লগাই স্পঞ্জত এনেদৰে সাফা কৰি লৈছো তেতিয়া লেতেৰাখিনি গুচি যাব তাৰ পিছতহে মই স্পঞ্জ ওয়াইপছখনেৰে মোহাৰি দিম স্পঞ্জ ওয়াইপছখন ইউজ কৰাৰ আগতে অকনমান তিয়াই চেপি ল'ব লাগে তেতিয়া ধুনিয়া সাফা হৈ যায় সেলফখন হুকাই মানে মই এতিয়া গ্যাস স্টোভটো সাফা কৰি লৈছো আৰু লগতে বাকি থকা জায়গাখিনিও সাফা কৰি লম তেতিয়া হুকালে বস্তুখিনি উঠাবলৈ ভাল হ'ব লগতে একেবাৰে ওয়ালৰ টাইলছখিনিও সাফা কৰি দিছো তাৰ মাজতে ধুনু আৰু জিয়াই খাবৰ কাৰণে মৌসুমী আৰু আপেলো কাটি দিবলগীয়া হ'ল
এতিয়া সেলফত থকা কাপ কন্টেইনাৰ বা জাৰবিলাক ধুনীয়াকৈ মোহাৰি শুকান কাপোৰ এখনেৰে বাহিৰ ফালটো ভালদৰে মোহাৰি দিছোঁ আৰু মোহাৰি তেনেদৰে ৰাখিলে ভাল লাগে সাফা সাফা লাগে খুব ধুনীয়া এনেদৰে সাফা কৰি ৰাখি থৈছোঁ আৰু আপোনালোকে কেনেদৰে পাকঘৰ ক্লিনিং কৰে মোক জনাবচোন পাকঘৰৰ এই উলাই থকা সেলফটো আৰু কাউন্টাৰত মই একেবাৰে ডেইলি ইউজ কৰি থকা বস্তুবোৰহে উলিয়াই ৰাখিছোঁ বাকি সকলো বস্তু মই কেবিনেটত হুমুৱাই ৰাখিছোঁ নহলে এনেয়ে উলাই গুটি খেলিমেলি হৈ থাকে আৰু মাজে মাজে মই দুই এটা প্ল্যান্টটো ৰাখি থৈছোঁ ভিতৰতে কিচেনত আৰু এনেদৰে মোৰ চকুৰ আগতে প্ল্যান্ট থাকিলে মোৰ খুবেই ভাল লাগে আৰু মই সেইকাৰণে প্ৰায়ে ৰাখো আৰু আপোনালোকেও নিজৰ মন পছন্দৰ মতে পাকঘৰটো সজাই ৰাখিব যেনেদৰে ভাল পায় আৰু আপুনি পাকঘৰটো যেনেদৰে ৰাখে হেইটো আনে ভাল দেখে নে নেদেখে হেইটো ইমান দৰকাৰী কথা নহয় যেহেতু পাকঘৰটোত বেছিভাগ সময় আপুনিয়ে থাকিব এই কাৰণে নিজৰ পছন্দ মতে পাকঘৰটো সজাই ৰখাটো খুবেই দৰকাৰী কথা নিজৰ ভাল লগাটো নহয় জানো এতিয়া কৰ্নাৰটোৰ হৈতে বাকি থকা জায়গাখিনি সাফা কৰি লৈছো এতিয়া কেবিনেটবোৰৰ হ্যান্ডেল আৰু ফ্ৰন্টবোৰ সাফা কৰিবৰ কাৰণে মই এটা কুলিন লৈ লৈছো শুকান কাপোৰেৰে হৈতে মোহাৰি দিছো এখিনি সাফা কৰি হৈ গল এতিয়া আৰু আপোনালোকক ভালদৰে এবাৰ ওচৰৰ পৰা দেখুৱাই দিম আৰু এনেদৰে খুব ধুনীয়াকে পৰিপাটিকে যদি ৰখা হয় কিচেনটো তেতিয়া হলে কাম কৰি খুবেই ভাল লাগে নহয় জানো আৰু পৰিপাটিকে ৰাখিলে মনটো ভাল লাগে আৰু মই ইমান তেনেদৰে ৰাখিব নোৱাৰো তথাপিতো যিমান পাৰো চেষ্টা কৰিছো অলপ কষ্ট হয় আৰু কিন্তু মনটো ভাল লাগে
আৰু এয়া হৈছে মোৰ স্বৰ্গীয়া শাহু মা আৰু তেওঁ যতে আছে যাতে শান্তিৰে থাকক আৰু আমাক যাতে আশীৰ্বাদ কৰি থাকে আৰু আপোনালোকে যদি আজি ভিডিওটো চাই ভাল পালে তেতিয়া হলে লাইক আৰু শেয়াৰ কৰিব আৰু লগতে কমেন্ট কৰি জনাব কেনেকুৱা পালে আৰু যিসকল নতুন ভিউৱাৰ্ছ আছে আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু তেতিয়া মোৰ আহিব লগা নতুন ভিডিওবোৰৰ নটিফিকেশন পাই থাকিব আজিলৈ আহিছো পুনৰ লগ পাম আৰু এটা নতুন ভিডিওৰ হৈতে বাই বাই